আৰু ৰিচেণ্টলি বহুত কিবা কিবি ঘটনা হৈ গ'ল। পুনৰ বিতকত ভিক্টৰ দাস, এইবাৰ পত্নীক নিৰ্যাতন চলাই ৰঙাঘৰৰ আলহী হ'ল ভিক্টৰ দাস। পুনৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভিক্টৰ দাসক। পত্নী মুখেৰে শুনক কিদৰে প্ৰত্যেক দিনাই শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ কৰে ভিক্টৰ দাসে। একদম এইখিনি বহুত বেয়াকৈ ফাটিছিলে, এতিয়া হিল হ'ল, এইটো একমাহমান 15 দিনমান আগৰ কথা। এইটো তাৰপিছত বহুত বেছি তেজ গৈছিলে, এতিয়া বৰ্তমান ছোৱালীকো এনেকুৱা কৰিছে, ডিঙি চেপি ধৰিছে। মোকো সেইদিনা মই মৰিলোৱে হয়, আৰু এজনী ছোৱালী আছিলে আমাৰ ফ্লেটত, তাই যদি নিচৰিলে সেইদিনা মই নাজানো মোৰ বাচ্ছাৰ মোৰ কি হ'ল হয়। এনেকৈ বহুত অত্যাচাৰ বহুত আগৰ। পত্নীগৰাকীৰ অভিযোগ অনুসৰিয়ে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভিক্টৰ দাসক। নিজকে সদায় সত্য আৰু শুদ্ধৰূপে প্ৰতিষ্ঠিত কৰিবলৈ বিচৰা ভিক্টৰ দাসৰ আচল চৰিত্ৰ ওলাই পৰিল। এই সমগ্ৰ ঘটনাৰ ওপৰত আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব।